অবিনাশ লহকৰৰ কথাৰে মৃত্যুৰ দলিচা। নাজানো মৰমবোৰ ক'ত লুকাই গ'ল, নাজানো আশাবোৰ ক'ত হেৰাই গ'ল। সপোনৰ ঘৰ সজা পৃথিৱীখন আজিচোন ক্ষন্তেকতে খহি গ'ল। শুনিবলৈ ভাল আছিল নহয় সেই মিঠা মিঠা কথাবোৰ, দিবলৈ ভাল আছিল নহয় সেই মিছা প্ৰতিশ্ৰুতিবোৰ। কেতিয়াবা অনুভৱবোৰ ভাহি আহে, প্ৰতি পলতে কেৱল মোকেই দোষী সজাব খোজে। বেইমান মনটোক বুজাবলৈ বৰ কঠিন। তোমাৰ প্ৰতিশ্ৰুতিবোৰ আছিল যেন এক অৰ্থহীন। কোনেও নেদেখা নৈখনৰ কাষত বহি কেৱল এইবোৰে ভাবি থাকো, সিপুৰিলৈ বা আৰু কিমান বাট বাকী। মৃত্যুৰ দলিচাখন বা কোনে কেনেকৈ সাজে।